হেল্ল' হ'ব ইণ্ডিয়াৰ অৱস্থা উইকেট হা

মানে ইন্ডিয়ার আমি কিসুমান বস্তু ইটা বুঝি পোয়া প্রবলেম তো কত হই আছে একদম ধড়িয়ো নাই আছে ক্রিকেট ফ্যান আমি বহুত বেছি ডিসঅ্যাপয়েন্ট হছি এই পারফরম্যান্স দেখি না ক্যাপ্টেনসি না লিডারশিপ ওর কিবা বহুত বেছি দামর এটা দেই দেখিছো না আমি কোচিং ওর কিবা ইনভলভমেন্ট দেখিছো মোডেনো কা লাইজ এটা স্পন ইংল্যান্ড কলগত দিয়া টাইপ হইছে ইডিয়া তো মোডেনো কা ফিল হইছে তো ইন্ডিয়া সাকে ইকন টেস্ট এটা ইনিংস ধরিব কই কি ভয় মাই ডাই ইয়েস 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 ইজ এক্স্যাক্টলি

ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ সেই চাইটায়াৰমেণ্ট হ'ব কাৰণে উইডাউট এক্সপিৰিয়েঞ্চ কোনোবাই ইমান ডাঙৰ এটা জেগা এটা ভৰি দিয়ে নেকি ইংলেণ্ডৰ দৰে এখন জেগাত কোনোবাই ক্ৰিকেট খেলিব পাৰে নেকি উইদাউট এনি এক্সপিৰিয়েঞ্চ আজিলৈকে হোৱা নাছিল ইমান নতুন টিম এটাৰ পৰা আমি কিন্তু মই শুভমান গিলক বেছি হেৰি নকৰো কাৰণ শুভমান গিল এটা নতুন কেপ্টেইন হা তো কোচ আৰু মেনেজমেণ্টৰ ওপৰত মই এটা কোৱেশ্যন উঠাব বিচাৰিছোঁ যে স্কোৱাডত পিক আপ মানে সুন্দৰক ৰোৱা হৈছে কিন্তু সুন্দৰক বলিঙে কৰা নাই কিয় কৰা নাই তাতে এটা কেটছ এটা আছে একবাৰ টিমটো ফিল্ডত ওলাই যোৱাৰ পিছত যিমান ল'ব লগা আছে সেইটো সম্পূৰ্ণ কৰিছে যিয়ে গৌতম গম্ভীৰ ইণ্ডিয়া কি হল

মানে অলপ মানে কমপ্লেক্স বুজিব কাৰণে তে কেনে ধৰণৰ সিলেকচন মানে কি কৰে মানে কি হৈছে ইয়া তেওৰ আমি জানো যে মানুহ তলৈ গৈ আছে ঠিক আছে কিন্তু এই এগ্রেসিভনেস তো আমি ফিল্ডত তো তো দেখোল হয় রেজাল্টস অফ দেখোল অলপ এক্সট্রাঅৰ্ডিনারি এক্সট্রাঅৰ্ডিনারি থিংকিং মিলা থিংকিং মিলা অলপ বেলে কিন্তু হেই থিংকিং মিলা কৰি রেজাল্ট আমাৰ নাহে তেনেলা ওত ছৈ থাকি লাভ তো হয় রেজাল্ট আহিলে আমি মানুহে হেতু বস্তু এক্সেপ্ট কৰি লব যে এক্সট্ৰৰ্ডিনৰি মানে ভাল এটো পজিটিভ বস্তু পজিটিভ আৰু হেনুকা আমি পজিটিভ ৰিজাল্ট পোৱা নাই অকল আমি দেখিছো অ চেম্পিয়ন ট্ৰফি দেখিছে মানিছো কিন্তু হেতু ৰকল তেৰ থৰিনা কনফিউশন আছে হেতু আমাৰ সিনিয়র কিলাৰি মিলা কৰো চেম্পিয়ন ট্ৰফি তো মই যদি মই কথা কও চেম্পিয়ন ট্ৰফি এটা প্ৰি বিল্ড এটা টিম আছে তাৰ কোনো মানে কি কোচিংৰ দৰকাৰ নাছিল নাছিল অলৰেডি সব সব এক্সপেৰিয়েন্স মানে টি20 ৱৰ্ল্ড কাপ জিকি আহা জিকি আহা টিম আছে ন মাহৰ এইবিলাক দেখাত লাগে এতিয়া এটা টিম যেতিয়া অকলটো এনেকুৱা নহয় যে অকল

হয় নে নহয় ত' তেনেকুৱা আমি দেখিছো যেতিয়া ইণ্ডিয়া ইংলেণ্ড টেষ্ট চিৰিজ হৈছিল বিৰাট কোহলি কি কৰিছিল যে ষাঠি অভাৰ আছিলে সিহঁতক তাৰ পিছত কেনেকুৱা চিৰাজ আৰু সেই বলিং কৰিছে অল আউট কৰি দিছে ইংলেণ্ডত সেইখন মেচ ইণ্ডিয়া কেনেকুৱা মানে মেচ আছিল হা যে এনেকুৱা চিৰিজ বিলাক সেই কৰি আহিছে টেকল কৰি আহিছে ইমান মানে বহুত বেছি ডিসঅপইন্টেড আমি এটা ফেটে কব বিচাৰিছো যে ইখন টেষ্টক লৈ এই চিৰিজটোক লৈ কিনা আমি বহুত বেছি ডিসঅপইন্ট আমি গম নাপাও যে পিছৰ ফালে আৰু কেনেকুৱা হ'ব টিমটো মিডিয়াৰ পারফরম্যান্সেস বহুত বেছি মিডিয়াৰ পৰা তলতে কব বুলি আর এনেকুৱা আছে টেষ্ট টেষ্টৰ মানে টিম এইটো বনা নাই আৰু আমি অলপ ৰিভিউ কৰাটো উচিত মানে আমাৰ মেনেজমেণ্টে আমাৰ ডি চি চি আই অলপ ৰিভিউ করা উচিত যে টেস্টর টিম এটা লাগে আৰু কোচিং কোচজনেও অলপমান নিজৰ পলিটিক্সবিলাক বাদ দি কিনে অলপ টিমটোৰ কথা দেশখনৰ কথা ভাবা উচিত আৰু আমাৰ ইণ্ডিয়াত হে মই এটো এটা বস্তু দেখিছো প্ৰবলেম এটা দেখিছো বেলেগ টিমত মই দেখা নাই কিন্তু তাৰমানে বুমৰাহে যদি দুখন টেষ্ট খেলে এখন ৰেষ্ট দি দিয়ে এই এই বস্তুৰ কি প্ৰয়োজন ৱৰ্কলোড মেনেজমেণ্ট কি হয় বুম আমাৰ আমাৰ নহয় বেষ্ট বক্সে বল নকৰে নেকি বেষ্ট বক্সে বল কৰে বেটিং কৰে কিনা ইংলেণ্ডৰ ব্ৰাইডেন কাৰ্ড গুলা বলাৰ দুয়ে এখন 10 অভাৰ লাগাতৰ কৰিছে এখন 10 অভাৰ মানে হেই কৰি গিনি গেট দি গিনি মানে এখন টেষ্ট এখন টেষ্ট আচ্ছা তো দিয়া

হেনুকা প্লেয়াৰ বিলাক কোনোবাই ভয় নেকি আজি খেলাখনৰ কিমান কন্ট্ৰিবিউচন আছে পূজাৰাৰ কিমান কন্ট্ৰিবিউচন আছে অকলে এখন খেলা ৰখাই দিম আমি এতিয়াও মনত আছে আমাৰ পূজাৰাই কিমান বডি শ্বট লৈছিল কাৰোবাৰ ভয় আছে কাৰোবাৰ মতে সচিনৰ টেষ্ট ৰেকৰ্ড ভাঙিব পাৰে 15900 সামথিং ৰান বনাইছে আৰামসে আৰামসে ৰুটে সবচে মানে চান্স আছে 13000 কিমান ৰান কৰিব পাৰে আৰু তেয়া তার বহুত খেলিবৰ কাৰণে টাইম আছে আৰু এজ আছে জোন এজ আছে এজ আছে হা আৰামত আৰু জোনতে 5 বছৰ খেলিব পাৰে গতিকে জোনতে কিন্তু ভাঙিব পাৰে তো এটো আছে আজিৰ আপডেট আৰু আপডেট লৈ আনি মেট ষ্টার্ট হোৱাৰ পিছত तो थैंक यू एनुका धरण आपडेट बिल्कुल पाने चेनेल सबसक्राइब कर भिडिओ लाइक कर शेयर कर Peace out Audio